বাবা বাবা ইমান বেয়াকে কব পারা না কেন কব কেন কব তই এটা হৰ চলি হৈ থকা নাই নহয় ঘৰখনৰ প্ৰতি তোৰ দায়িত্ব আছে সময়মতে যদি তোক বিয়া পাতি দিলা হয় পাঁচ ছয়টা চলিৰ বাপে খলি হয় মই আবু হলো হয় এখে আতা অ হেই হল সেইটোৱে নকলা কিয়া বাৰত লাগিল জলকুৱে ৰিচালত লাগিল উই দেৰত লাগিল জলকুৱে ৰিচালত লাগিল উই বমাৰত কইনাৰ মাকৰ মেহৰত লাগিল উই বোলো তাৰ বাবা কি এতে খেলা খেলি আছা ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ন বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।